হোজাই জিলাৰ ডবকা ৰাজচক্ৰৰ অন্তৰ্গত নীলবাগান জয়ন্তীয়া বস্তি আৰু তাৰকটা গাঁৱত ধুমুহাত বিস্তৰ ক্ষতিসাধন হোৱা পৰিলক্ষিত হয়। দিনৰ ভাগত হঠাতে বৈ যোৱা এজাক ধুমুহাই হোজাই জিলাৰ বিভিন্ন ঠাইত বিস্তৰ ক্ষতিসাধন কৰা বুলি জানিব পৰা গৈছে। এই ধুমুহাই ঘৰ দুৱাৰ ভাঙি পেলোৱাৰ লগতে গছ গছনিও উফালি পেলায়। ঠায়ে ঠায়ে বিদ্যুতৰ তাঁৰ ছিঙি পৰাৰ ফলত বিদ্যুৎ সেৱা ব্যাহত হৈ পৰে। বহুকেইখন গাঁৱত ধুমুহা আৰু ঘূৰ্ণীবতাহৰ আক্ৰমণ আছিল যথেষ্ট পৰিমাণৰ। এই ধুমুহাজাকত বাৰুকৈয়ে ক্ষতিগ্ৰস্ত হয় জয়ন্তীয়া বস্তি আৰু তাৰকটা গাঁৱৰ প্ৰায় অৰ্ধশতাধিক পৰিয়ালৰ। গাঁওখনৰ বহুকেইটা পৰিয়ালৰ টিনপাত উৰুৱাই নিয়াৰ লগতে ঘৰৰ ওপৰত থকা গছ বাগৰি পৰি বিস্তৰ ক্ষতিসাধন কৰে। আনহাতে এই ধুমুহা বতাহে কাৰোবাৰ ঘৰৰ টিনপাত উৰুৱাই নি গছৰ ওপৰত তুলিছে, আকৌ কাৰোবাৰ ঘৰৰ টিনপাত পথাৰত নি পেলোৱা পৰিলক্ষিত হৈছে। দিনৰ ডেৰটা বজা মানত হঠাৎ ধুমুহা এটা আহি জৈন্তবস্তি আৰু তাৰকাটা গাঁৱৰ একাংশ মাজেদি ওলাই যায় আৰু 30-40টামান ঘৰ একদম ভাঙি চুৰমাৰ কৰি লৈ যায়। আপোনালোকে নিশ্চয় ভিডিঅ'ত দেখিছে ঘৰবিলাক ভাঙি কেনেকুৱা টুকুৰা টুকুৰা কৰি পেলাই মানুহৰ ঘৰৰ ক্ষয়ক্ষতি কৰিছে। আমি প্ৰশাসনৰ ওচৰত দাবী জনাইছোঁ যে প্ৰশাসনৰ মানুহে আহি উচিত তদন্ত কৰি এই দুৰ্ভগীয়া পৰিয়ালকেইটাক যথাবিহিত মানে আৰ্থিক সাহাৰ্য দি সহায় কৰে। হোজাইৰ পৰা সঞ্জিত চৰকাৰৰ ৰিপৰ্ট, নেক্সট নিউজ, গুৱাহাটী।